বজাৰত শাক পাচলিত জুই। বাক্সা জিলাৰ গুৰেশ্বৰত পাচলিৰ মূল্যবৃদ্ধি সম্পৰ্কত প্ৰতিক্ৰিয়া প্ৰকাশ যুৱ ছাত্ৰ পৰিষদৰ নেতা ৱাহিদুৰ ৰহমানৰ। বাক্সা জিলাৰ গুৰেশ্বৰত পাচলিৰ অত্যাধিক মূল্যবৃদ্ধিয়ে জুৰুলা কৰিছে গ্ৰাহকক। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে গুৰেশ্বৰতো পাচলিৰ জুই চাই দামে অতিষ্ঠ কৰিছে সৰ্বসাধাৰণ গ্ৰাহকক। আজি 2 জুলাইত গুৰেশ্বৰত পাচলিৰ মূল্যবৃদ্ধি সম্পৰ্কত প্ৰতিক্ৰিয়া প্ৰকাশ কৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নেতা ৱাহিদুৰ ৰহমানে। তেওঁ কয় যে ৰাজ্য চৰকাৰৰ যোগান বিভাগে কুম্ভকৰ্ণ নিদ্ৰাত শুই থকাৰ বাবেই ৰাইজ জুৰুলা হ'ব লগা হৈছে। বানপানীত পাচলি অনিষ্ট হোৱাৰ দোহাই দি একাংশ অসাধু ব্যৱসায়ীয়ে অত্যাধিক মূল্যবৃদ্ধি কৰি ৰামটাঙোন খুটাইছে গ্ৰাহকক। শীঘ্ৰে এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ নকৰিলে সংগঠনটোৱে তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিব বুলি হুংকাৰ দিছে। সকলোতে আজি চেঞ্চুৰী পাৰ হৈ গৈছে। এই ক্ষেত্ৰত আমাৰ অসমৰ যোগান মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া তেখেত যে কুম্ভকণ্ঠ নিদ্ৰাত আছে, এই ক্ষেত্ৰত আমি অসম চৰকাৰৰ এই যোগান মন্ত্ৰীজনক আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু গুৰেশ্বৰবাসী ৰাইজৰ পৰা আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ, তেখেতে শুই আছে নেকি? বৰ্তমান সময়ত আমাৰ সাধাৰণ ৰাইজে চলাটো একেবাৰে কঠিন হৈ পৰিছে। পাকঘৰত আমাৰ যিখিনি শাক পাচলিৰ পৰা আদি কৰি যিখিনি আমি অত্যাৱশ্যকীয় সামগ্ৰী আমি ক্ৰয় কৰিব লাগে, এই ক্ষেত্ৰত আমাৰ মানুহ সঁচাকৈ জুৰুলা হৈছে। এই ক্ষেত্ৰত চৰকাৰখন একেবাৰে ব্যৰ্থ। এই ক্ষেত্ৰত অতি সোনকালে অসম চৰকাৰে আৰু কুম্ভকোণত থকা এই ৰঞ্জিত দাস ডাঙৰীয়াই অতি শীঘ্ৰে এই মূল্যবৃদ্ধি আমাৰ ৰোধ কৰাৰ বাবে আমি দাবী জনাইছোঁ। অন্যথা কিন্তু ৰাইজ হাত সাৱটি বহি নাথাকে। এই ক্ষেত্ৰত সমগ্ৰ অসমৰ ৰাইজে এই চৰকাৰৰ বিৰুদ্ধে তীব্ৰভাৱে আমি আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ব লাগিব। এতিয়া দাম মানে জিকা 60-70 বেচিব লগা হৈছে, লেচেৰা 80 টকা বেচিব লগা হৈছে, বান্ধাকবি 40-50 বেচিব লগা হৈছে, তাৰপৰা পটল 80 টকা বেচিব লগা হৈছে, জলকীয়া সবচে হাই দাম জলকীয়া এতিয়া বৰ্তমান এক পালত 1900 টকা। তাতে আলু দিয়াখিনি ঠিকে আছে। আপোনালোকে বিক্ৰেতা হিচাপে বা হেৰি হিচাপে কিমান অসুবিধা হৈছে? অসুবিধা মানে আৰু তহবিল বেছিকৈ লগা হৈছে এতিয়া, কম তহবিলত নহয়। গ্ৰাহকে লৈছে না বস্তু? গ্ৰাহকে খাই আছে, কি ক'ব আৰু, মানে সেই আৰু কমত লাগে, কমত লাগে। আৰু কম পৰিমাণে কিনি আছে? কম পৰিমাণে কিনি আছে, লাগিছিল যদি 1 কেজি 1/2 কেজি নিছে। এতিয়া সেনেকুৱা পৰিস্থিতি আৰু। কি কাৰণে দাম বাঢ়া বুলি ক'ম? দাম বাঢ়া কি ক'ব আৰু, বতৰৰ কাৰণে বানপানী হৈছে, চব খেতিবিলাক নষ্ট হোৱা বুলি কৈছে। টেক্স ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ, অসম।